স্বীকৃতি দিলে কি লাভ হব? মোক আজিলৈকে কোনেও কনভিন্স কৰিব পৰা নাই যে স্বীকৃতি দিয়াৰ পিছত আমি কি পাম। এতিয়াও টকা পাম, যিমান টকা লাগে তো আনিবই পাৰো। মানুহেতো সম্পদৰহে স্বীকৃতি বিচাৰে, সমস্যাৰ স্বীকৃতি বিচাৰে নেকি? এইটো ক্ষেত্ৰত মোৰ মতামত হ'ল যে মই কেতিয়াও সমস্যাৰ স্বীকৃতি নিবিচাৰোঁ, মই সম্পদৰ স্বীকৃতি বিচাৰিম। এইটো ক্ষেত্ৰত মই সমস্যা বুলি স্বীকৃতি দিয়ক বুলি আলোচনাও নকৰোঁ, মই কম পুঁজি দিয়ক বুলি আলোচনা কৰিম, আমাক সহায় কৰক আলোচনা কৰিম, টেকন'লজি দিয়ক বুলি আলোচনা কৰিম। কিন্তু মই কম যে সম্পদৰ স্বীকৃতি দিয়ক, যে চাহক স্বীকৃতি দিয়ক, কাজিৰঙাক স্বীকৃতি দিয়ক, মাজুলীক স্বীকৃতি দিয়ক, সমস্যাৰ স্বীকৃতি বিচাৰা এইটোতো পৃথিৱীত কিজানি অসমে প্ৰথম হ'ব যে সমস্যাকো স্বীকৃতি লাগে। মানুহে এৱাৰ্ড কেন্দিয়া কেতিয়া পায়? সম্পদেৰেহে এৱাৰ্ড পায়, সমস্যাৰ স্বীকৃতি এইটোতো মই নাজানো। মইতো বহুতবাৰ আছোৰ লগতো পাতিছো যে এইটো কি বস্তু, ভাৰততো এনেকুৱা কোনো বস্তু নাই যে সমস্যা এটাৰ স্বীকৃতি। এইটো বিষয়লৈকে আজি চৰাইদেউৰ মানুহে আপোনালোকক বেয়া নাপাব জানো, যে চৰাইদেউৰ কথা আলোচনা কৰিব আহি আপোনালোকে বেলেগ এটালৈকে লৈ গ'ল বুলি। আপোনালোকৰতো ক্ৰেডিবিলিটিৰ কথা থাকে, মোৰ ক্ৰেডিবিলিটি বাদ দিয়ক, আপোনালোকৰখন লাইভত শুনি নাথাকিব জানো, ক'ব যে এই চেনেলটোৱে চৰাইদেউক ইমান বেয়া পায়, আহোম স্বৰ্গদেউসকলৰ মৈদামটোক ইমান বেয়া পায় যে মুখ্যমন্ত্ৰী এইটো বিষয়ে আলোচনা কৰিব মাতিলে তেওঁলোকে টাৰ্ণিংটো লৈ বেলেগ ফালে লৈ গ'ল। গতিকে আপোনালোকে নিজৰ নাম কৈ মোক প্ৰশ্ন কৰিব যাতে তাৰ অসমৰ মানুহে গম পায় যে আপোনালোকৰ ইণ্টেনশ্যনটো কি।